আপোনাক মই দুদিনমানৰ পৰা লক্ষ্য কৰি আছো আপুনি গালি হপনি খায়ো যত তত কাৰবাক বিচাৰি ফুৰিছে কাকো একো কোৱাও নাই একো কৰাও নাই বেয়া লাগিছে আপোনাক দেখি তুমি মোক আৰু এৰি থৈ যাবা নেকি কেতিয়াও নাযাওঁ আমাৰ যদি কাজিয়া হয় তেতিয়া তুমি চৰি কবা যদি তুমি ভুল কৰা তেতিয়াও তুমি চৰি কবা আৰে কিয় মই ময়ে সদায় কিয় পাখি ৰোদ বৰষুণৰ ধেমালি উপভোগ কৰক আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত কেৱল ৰেঙনি।